নমস্কাৰ বন্ধুসকল, আপোনালোকক মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। শেহতীয়াকৈ জিঅ'ই এটি এপছ লঞ্চ কৰিছে, জিঅ' বছ লাইট, যিটো এপছৰ দ্বাৰা আপুনি আপোনাৰ বন্ধুবৰ্গ, আত্মীয় বা আন কোনো কাষ্টমাৰক ৰিচাৰ্জ কৰি দি পইচা ইনকাম কৰিব পাৰে। গতিকে আজিৰ ভিডিঅ'টোত মই আপোনালোকক জিঅ' বছ লাইট একাউণ্ট এটা কেনেদৰে ক্ৰিয়েট কৰিব, কেনেদৰে ৰিচাৰ্জ কৰিব, সেই সকলোখিনি কথা ক'ম। গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই, তেনেহ'লে এনেধৰণৰ ভিডিঅ' সদায় চাই থাকিবৰ বাবে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু কাষতে থকা বেলটো বজাই দিব। প্লে ষ্টোৰৰ পৰা জিঅ' বছ লাইট নামৰ এটা এপ ডাউনলোড কৰিব লাগিব। ইয়াৰ লিংক আপোনালোকে ডেছক্ৰিপশ্যনত পাই যাব। অ'পেন কৰাৰ লগে লগে এপটোৱে কিছুমান পাৰ্মিশ্যন বিচাৰিব, আপুনি সকলো পাৰ্মিশ্যন এলাউ কৰি দিব। ইয়াৰ পিছত আপুনি এটা একাউণ্ট খুলিব লাগিব, তাৰ বাবে আপুনি চাইন আপত ক্লিক কৰিব। ইয়াত আপোনাক ইমেইল আইডি আৰু মোবাইল নাম্বাৰ বিচাৰিব। ইয়াত আপুনি প্ৰথমে আপোনাৰ ইমেইল আইডি দিয়ক, তলত আপোনাৰ জিঅ' মোবাইল নাম্বাৰ দিয়ক। ইয়াৰ পিছত আপুনি জেনেৰেট অ'টিপিত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনাৰ মোবাইলত এটা অ'টিপি লাভ কৰিব, অ'টিপিটো ইয়াত ভৰাই দিয়ক। অ'টিপি দিয়াৰ পিছত আপুনি ইয়াত ভেলিডেট অ'টিপিত ক্লিক কৰক। ইয়াত আপুনি মিডিয়া পাৰ্মিশ্যন এলাউ কৰিব। আপোনাৰ সন্মুখত এতিয়া আপোনাৰ নাম আৰু মোবাইল নাম্বাৰ দেখা পাব, যাৰ নামত চিমখন কিনা হৈছিল। এতিয়া আপুনি চুজ ইয়ৰ ৱৰ্ক লোকেশ্যনত ক্লিক কৰি আপুনি কোন ঠাইৰ পৰা কাম কৰিব বিচাৰে সেই ঠাই আপুনি এই মেপখনত ছিলেক্ট কৰিব। মেপখনত ছিলেক্ট কৰাৰ পিছত তলত থকা এলাউ আৰ জিঅ' টু একচেপ্ট সেই বক্সটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত তলত দুটা বক্স দেখা হ'ব, এই বক্স দুটাত ক্লিক কৰি কণ্টিনিউ কৰিব। কণ্টিনিউ কৰাৰ লগে লগে আপোনাৰ জিঅ' বছ লাইটত একাউণ্ট ৰেডি হৈ গ'ল। ইয়াৰ পিছত আপুনি চাইন ইন কৰিব। চাইন ইন কৰিবৰ বাবে সেই একেটা জিঅ' নাম্বাৰ, যিটো নাম্বাৰ দি আপুনি চাইন আপ অৰ্থাৎ ৰেজিষ্টাৰ কৰিছিলে, সেইটো দিব। আপোনাৰ মোবাইলত এটা অ'টিপি পাব, অ'টিপিটো ইয়াত ভৰাই ভেলিডেট অ'টিপি ক্লিক কৰি আপুনি এটা এম পিন বনাব লাগিব। এম পিনটো চাৰিটা সংখ্যাৰ হ'ব। এই এম পিনটো আপুনি পিছত যেতিয়া ৰিচাৰ্জ কৰিব সেই ৰিচাৰ্জ কৰিবৰ সময়ত এম পিনটো ব্যৱহাৰ কৰিব লাগিব। এপছটো খোলাৰ লগে লগে আপুনি এই ধৰণৰ এটা স্ক্ৰীণ দেখা পাব, খুবেই সাধাৰণ স্ক্ৰীণ ইণ্টাৰফেচ। ইয়াত আপুনি ওপৰৰ তিনিডাল আঁচত ক্লিক কৰি মেনু অপশ্যন দেখা পাব। ইয়াত আপুনি লোড মনিত গৈ আপুনি ৰিচাৰ্জ কৰিবৰ কাৰণে টকা এড কৰিব পাৰে। ৰিচাৰ্জত গৈ আপুনি কাষ্টমাৰ নাম্বাৰ ৰিচাৰ্জ কৰিব পাৰে। চেঞ্জ এম পিনত গৈ আপুনি আপোনাৰ এম পিন চেঞ্জ কৰিব পাৰে। ফৰগট এম পিনত ক্লিক কৰি আপুনি আপোনাৰ যদি এম পিন পাহৰিছে তেতিয়া পুনৰ নতুনকৈ ছেট কৰিব পাৰে। মাই কাষ্টমাৰ্ছ গৈ আপুনি কোন কোন কাষ্টমাৰক এতিয়ালৈকে ৰিচাৰ্জ কৰি দিলে সেই লিষ্ট চাব পাৰে। মাই আৰ্ণিঙত গ'লে আপুনি আপোনাৰ এতিয়ালৈকে আৰ্ণিংছ কিমান হ'ল সেয়া চাব পাৰিব। এতিয়া আপুনি লোড মনি কৰিবৰ কাৰণে লোড মনি ক্লিক কৰি প্ৰথমবাৰৰ বাবে মনি লোড কৰিলে আপুনি কমেও 1000 টকা কৰিব লাগিব। তলত দেখা পাব যে 1000 টকা লোড কৰিলে আপুনি 1041.66 টকা পাব, অৰ্থাৎ আপোনাৰ 41.66 টকা অৰ্থাৎ 4.16% আপুনি ইয়াত কমিশ্যন পাব। ইয়াৰ পিছত আপুনি তলত প্ৰচিড বুটামত ক্লিক কৰিব। প্ৰচিড ক্লিক কৰাৰ লগে লগে মানি লোড কৰিবৰ কাৰণে আপুনি বিভিন্ন অপশ্যন দেখা পাব, ফোনপে', ডেবিট কাৰ্ড, এটিএম কাৰ্ড, নেট বেংকিং, ক্ৰেডিট কাৰ্ড, জিঅ' মানি, পে'টিএম ইত্যাদি অপশ্যনৰ পৰা আপোনাৰ অতি সহজ অপশ্যনটো আপুনি বাছি ল'ব। মই ষ্টেট বেংক অফ ইণ্ডিয়াৰ নেট বেংকিং বাছি লৈছোঁ। ইয়াত আপুনি নেট বেংকিঙৰ নিৰ্দিষ্ট পাছৱৰ্ড ক্ৰেডেনচিয়েল দি লগ ইন কৰিব। অ'টিপি আহিব, অ'টিপি ইয়াত পুট কৰি কনফাৰ্ম কৰিব। কনফাৰ্ম কৰাৰ পিছত আপুনি ছাকচেছফুল বুলি এটা মেছেজ পাব। এপছটো ক্লজ নকৰিব, অট'মেটিক ই ৰিডাইৰেক্ট হ'ব। আৰু শেষত আপুনি মানি এট ছাকচেছফুল বুলি এটা মেছেজ পাব, ইয়াত আপুনি ডান কৰিব। এতিয়া দেখিব যে আপুনি 1000 টকা এড কৰাৰ পিছত আপোনাৰ ইয়াত এভেইলেবল ইন একাউণ্ট 1041.66 দেখাইছে। এতিয়া আপুনি ৰিচাৰ্জত গৈ ৰিচাৰ্জ কৰিব বিচৰা জিঅ' নম্বৰটো ইয়াত ভৰাব। মনে ৰাখিব, এই এপছৰ দ্বাৰা কেৱল আপুনি জিঅ' নম্বৰহে ৰিচাৰ্জ কৰিব পাৰিব, অন্য কোনো নম্বৰ ৰিচাৰ্জ কৰিব নোৱাৰিব। এনেদৰে কৰাৰ পিছত আপুনি বিভিন্ন ধৰণৰ প্লেনবোৰ দেখা পাব। সেই প্লেনবোৰৰ ভিতৰত আপোনাৰ কাষ্টমাৰৰ বাবে প্ৰয়োজনীয় প্লেনটো বাছি উলিয়াব। প্লেনটো ছিলেক্ট কৰাৰ পিছত আপুনি বাই ক্লিক কৰিব। বাই ক্লিক কৰাৰ লগে লগে সেই প্লেনটোত আপুনি কি কি সুবিধা পাব সেই সকলোখিনি দেখা পাব। তাৰপিছত আপুনি আপোনাৰ এম পিন ইয়াত দিব লাগিব, যিটো এম পিন আপুনি ৰেজিষ্টাৰ কৰোঁতে দিছিলে। তাৰপিছত আপুনি ইয়াত ডান কৰিলে ৰিচাৰ্জটো সম্পূৰ্ণ হ'ব। পাছবুকত ক্লিক কৰি আপুনি কিমান টকা এড কৰিলে, কাষ্টমাৰক ৰিচাৰ্জ কৰি দিলে, সেই সকলোখিনি তথ্য ইয়াত দেখা পাব। ইয়াত আপুনি লোড মনি, ৰিচাৰ্জ, এই দুই ধৰণৰ আপুনি চাব পাৰে।
ইয়াৰ পিছত আপুনি মাই আৰ্নিংছত ক্লিক কৰিলে আপুনি কিমান টকা আৰ্ণ কৰিছে দেখা হ'ব ইয়াৰ আপোনালোকে দেখিছে যে মই 41.66 ৰুপিস অৰ্থাৎ 11000 টকা লোড কৰাৰ কাৰণে পাইছিলোঁ মন ৰাখিব ইয়াৰ কমিশন সম্পূৰ্ণ ৰিসার্চ কৰিবৰ বাবে আপুনি ব্যৱহাৰ কৰিব পাৰিব বন্ধুসকল আপোনালোকৰ জিও পোষ্ট লাইট একাউণ্ট ডিএক্টিভেট হ'ব বুলি কোনো ব্যক্তিয়ে আপোনালোকলৈ ফোন কৰি মোবাইলত পঠোৱা এটা অটিপি বিচাৰিব পাৰে কেতিয়াও আপোনালোকে সেই অটিপি কোনো ব্যক্তিৰ লগত শ্বেয়াৰ নকৰিব কাৰণ এইবিলাক ভুৱা ফেক কলস আজিকালি সকলোকে আহি থাকে আপোনালোকে যদি এনে ধৰণৰ অটিপি কাৰোবাৰ লগত অচিনাকি ব্যক্তিৰ লগত শ্বেয়াৰ কৰে তেতিয়াহ'লে আপোনালোকৰ জিও পোষ্ট লাইট একাউণ্টত থকা সকলো লোট মানি তেওঁলোকে লৈ যাব পাৰে গতিকে আজি ভিডিঅ'টো ইমানে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো বহুত বেছি ভাল পালে যদি ভিডিঅ'টো ভাল পালে লাইক কৰক আপোনাৰ ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰক আৰু যদি কিবা কনফিউজন আছে তেতিয়াহ'লে তলৰ কমেণ্ট বক্সত মোক কমেণ্ট কৰক ধন্যবাদ।